নমস্কাৰ মেজমেলৰ মজিয়ালে আপোনাক জনাইছো আন্তৰিক আদৰণি প্ৰিয় দৰ্শক ইতিমধ্যে আপোনালোকে সকলোৱে গম পাইছে যে পাকিস্তান আৰু ভাৰতৰ মাজত যুদ্ধবিৰতি ঘোষণা হৈছে সন্ধিয়া 5 বজাৰ লগে লগে আৰম্ভ হৈছে যুদ্ধবিৰতিৰ পৰ্যায় আৰু 5:30 বজাত ডোনাল্ড ট্ৰাম্পে মাৰ্কিন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে এটা টুইট যোগে সমগ্ৰ পৃথিৱীক জনাই দিছে যে পাকিস্তান আৰু ভাৰত উভয় দেশেই যুদ্ধবিৰতিত সন্মত হোৱাৰ বাবে আন্তৰিক অভিনন্দন এই বাৰ্তাটো পোৱাৰ লগে লগে বিশ্ববাসীয়ে গম পালে যে পাকিস্তান আৰু ভাৰতৰ মাজত 7 মে নিশাৰ পৰা আৰম্ভ হোৱা যুদ্ধখনৰ যুদ্ধবিৰতি আৰম্ভ হৈছে ইয়াৰ পূৰ্বে বিয়লি 4:30 বজাত পাকিস্তানৰ ডাইৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনে প্ৰথমবাৰৰ বাবে ভাৰতৰ লগত যোগাযোগ কৰে আৰু যুদ্ধবিৰতিৰ বিষয়ে ভাৰতক সদৰি কৰে ইতিমধ্যেই মাৰ্কিন মধ্যস্থতাকাৰীয়ে ভাৰতৰ লগত আলোচনা চলাই আছিল আৰু ভাৰতে তাৎক্ষণিকভাৱে এই কথাত সন্মতি প্ৰকাশ কৰিলে আৰু 5 বজাৰ পৰা যুদ্ধবিৰতি আৰম্ভ হ'ল এই যুদ্ধবিৰতি শৰ্ত সাপেক্ষ যুদ্ধবিৰতি নে এই যুদ্ধবিৰতি অনিৰ্দিষ্ট কাললৈ যুদ্ধবিৰতি নে এই যুদ্ধবিৰতি নিৰ্দিষ্ট সময়ৰ বাবে যুদ্ধবিৰতি এই কথা এতিয়াও স্পষ্ট হোৱা নাই অহা সোমবাৰে 12 মে তাৰিখে উভয় পক্ষ অৰ্থাৎ পাকিস্তান আৰু ভাৰত আলোচনাত মিলিত হ'ব আৰু তাৰ পাছত যুদ্ধবিৰতিৰ শৰ্তসমূহ ঘোষণা কৰা হ'ব কিন্তু যুদ্ধবিৰতিৰ ঘোষণাৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক স্পষ্ট কৰি এটা বিবৃতি দিছে তেওঁ কৈছে যে সন্ত্ৰাসৰ প্ৰতিটো কাৰ্যক আমি ভাৰতৰ বিৰুদ্ধে যুদ্ধ বুলি গণ্য কৰিম এই কথাটো খুব গুৰুত্বপূৰ্ণ অৰ্থাৎ ভৱিষ্যতৰ দিনবিলাকত যদি সন্ত্ৰাসবাদী কাৰ্যকলাপ হয় তেনেহলে তাক পুনৰ যুদ্ধ বুলি ভাৰতৰ বিৰুদ্ধে যুদ্ধ বুলি গণ্য কৰা হ'ব এই বিষয়টোত আজি এই 4 দিনীয়া যি আমাৰ যুদ্ধ এই যুদ্ধৰ এনে এক সন্ধিক্ষণত ভাৰতবাসী নিশ্চয় উৎফুল্লিত কাৰণ যুদ্ধ আমি কোনেও বিচৰা নাছিলোঁ সাধাৰণ নাগৰিকৰ জীৱন আৰু সা সম্পত্তিৰ হানি আমি কোনেও বিচৰা নাছিলোঁ এই সন্ধিক্ষণত মেজমেলৰ মজিয়ালৈ আমি নিমন্ত্ৰণ কৰিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক আন্তৰ্জাতিক ৰাজনীতিৰ বিশ্লেষক ডক্টৰ অখিল ৰঞ্জন দত্ত ডাঙৰীয়া লগত আছে একেই বিভাগৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ সুব্ৰজিৎ কোঁৱৰ তেখেতে বহুতখিনি লেখামেলা কৰিছে সুব্ৰজিৎ কোঁৱৰে বহুতখিনি লেখামেলা কৰিছে আন্তৰ্জাতিক বিষয়ত তেওঁৰ বিশ্লেষণ সকলোৱে জানে আৰু আছে আপোনালোকৰ পৰিচিত জ্যোতি খাটনিয়াৰ আমাৰ কেইবাটাও কাৰ্যসূচীত তেখেতে আন্তৰ্জাতিক ৰাজনীতিৰ তেওঁ বিশ্লেষণ আগবঢ়াইছিল মই প্ৰথমতে যাব খুজিছোঁ ডক্টৰ সুব্ৰজিৎ কোঁৱৰৰ ওচৰলৈ ইউ আৰ এ নিউ কামাৰ টু আৱাৰ ষ্টুডিঅ' আমাৰ ষ্টুডিঅ'লৈ আপুনি প্ৰথমবাৰৰ বাবে আহিছে মই সুধিব খুজিছোঁ আপোনাৰ অপেনিং ৰিমাৰ্ক 2 মিনিট যে আপুনি এই গোটেই বিষয়টো কি ধৰণে লক্ষ্য কৰিছে এই বস্তুটো যেতিয়া চিজফায়াৰটো ডিক্লেয়াৰ কৰিলে এইটো ইনচিডেণ্টলি ডোনাল্ড ট্ৰাম্পে ডিক্লেয়াৰ কৰিছে ফাৰ্ষ্ট আই থিংক নাও দিছ চেণ্ডছ এ ভেৰি ইম্পৰ্টেণ্ট মেছেজ দেট পিপল আৰ ছেইং দেট কি বাহিৰৰ কাণ্ট্ৰিবিলাকে কিয় মানে ইমান আলুফ হৈ আছে ইমান ইণ্টাৰেষ্ট কিয় লোৱা নাই এইটো ইমান ডাঙৰ আচলতে কিবা কিবি তলে তলে চাগে নেগচিয়েশ্যনছ হৈ আছে বহুতে কৈছে কি এইটো IMFৰ যোনটো লোন দিছে পাকিস্তানত মেবি ইট ইজ কণ্ডিশ্যনেল লোন এইটো প্ৰবাবলি এণ্ড ইটছ ভেৰি মাছ very much a kind of a conditional loan but this 4 days it has sent a very it is a wake up call for India as well as Pakistan both of us have got much to learn from this and I'll just stop here pisot kom ki how India can learn from these 4 days and what Pakistan has learned from these 4 days moi jabo khoisu Akhil Ranjan Doctor sorloi interesting opening তেখেতে কৈছে যে এই লোনটো কণ্ডিশ্যনেল লোন হ'ব পাৰে আমি আলোচনা কৰিম এই বিষয়ত কিন্তু আপোনাৰ ওপেনিং ৰিমাৰ্ক না মোৰ কাৰণে গুৰুত্বপূৰ্ণ মই প্ৰথমৰ পৰাই কৈ আছোঁ যে এই যিখন আপোনাৰ যিটো সংঘাত আৰম্ভ হ'ল আৰু ভাৰতবৰ্ষই এইটো যুদ্ধ বুলি কোৱা নাই কিন্তু বাৰে কৈছে এখন যুদ্ধ নহয় যে ভাৰতবৰ্ষৰ ওপৰত পাক ৰাষ্ট্ৰ সমৰ্থিত যি সন্ত্ৰাস হৈছে তাৰ বিৰুদ্ধে এখন যুদ্ধ কিন্তু ইয়াৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিটো কথা মই লক্ষ্য কৰিছোঁ মই আন্তৰ্জাতিক ক্ষেত্ৰলৈ যোৱা নাই আমাৰ আভ্যন্তৰীণ ক্ষেত্ৰত আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ আমি দিশ লক্ষ্য কৰিলোঁ যে যোৱা সময়ছোৱাত আমাৰ যিটো ৰাজনৈতিক বাতাবৰণ আছিল সেই বাতাবৰণৰ ঊৰ্ধলৈ গৈ প্ৰথমবাৰৰ বাবে সমগ্ৰ ভাৰতবৰ্ষই
একত্ৰিতভাৱে ভাৰত চৰকাৰে যিটো মানে স্থিতি গ্ৰহণ কৰিলে বা পদক্ষেপ গ্ৰহণ কৰিলে ভাৰতীয় সৈন্য বাহিনীয়ে যিটো পদক্ষেপ গ্ৰহণ কৰিলে সেইটোৰ প্ৰতি সমৰ্থন আগবঢ়ালে আৰু এই সমৰ্থনৰ মূল কথাটোনো কি আজি ডিফেন্স মিনিষ্ট্ৰী প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ যিখন সংবাদমেল হ'ল আৰু সেই সংবাদমেলত ভূমিকা সিঙে যিটো ষ্টেটমেণ্ট দিছে ইণ্ডিয়া ইজ এ সেকুলাৰ নেশ্যন ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ বা ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ এটা জাতি গতিকে আমি কোনো ধৰ্মীয় মানে বিশ্বাসৰ ওপৰত আক্ৰমণ নকৰোঁ পাকিস্তানে এনে অভিযোগ আনিছে গতিকে মই ভাবোঁ যে এই যিটো ঘটনা ঘটিল এই ঘটনাৰ পাছত এটা কথা স্পষ্ট হ'ল যে ভাৰতবৰ্ষ একত্ৰিতভাৱে আছে একেবাৰে জম্মু কাশ্মীৰৰ পৰা গুজৰাটৰ পৰা নাগালেণ্ডৰ পৰা উৰিষ্যালৈকে একত্ৰিতভাৱে আছে আৰু এই একতাৰ মূল কথাটো হ'ল সাংবিধানিক প্ৰমূল্য আৰু ধৰ্ম নিৰপেক্ষতা অন্য দিশবোৰ আলোচনা কৰি মই ভাবোঁ আজিৰ দিনটোৰ এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিশ জ্যোতি খাটনিয়াৰ আপোনাৰ ওপেনিং ৰিমাৰ্ক 2 মিনিট ভাৰতবৰ্ষই যুদ্ধবিৰতি মাজলৈ আহিছে আৰু যুদ্ধবিৰতিৰ মাজলৈ অহাৰ আগতে ভাৰতবৰ্ষই কিছুমান খুব দৃঢ় কূটনৈতিক তেওঁলোকে সক্ৰিয়তা প্ৰদৰ্শন কৰিছে আপোনালোকে আন্তঃৰাষ্ট্ৰীয় কূটনীতিৰ ক্ষেত্ৰত দেখা পাব যে তাত শব্দবিলাক বৰ সংযতভাৱে ব্যৱহাৰ কৰা হয় বিক্ৰম মিশ্ৰীয়ে যিটো ষ্টেটমেণ্ট দিছে তাত তেওঁ 4টা কথা কৈছে প্ৰথম কথাটো হৈছে যে এইটো হৈছে এটা মেজৰ্ড এটেক আমি দ্বিতীয়টো কৈছে নন এস্কেলেটিং যে আমি আৰু কৰিব খোজা নাই তৃতীয়টো তেওঁ কৈছে যে প্ৰপ'ৰ্চনেট তেওঁলোকে আমাক 26টা মানুহ মাৰিছে 26 এটা নিৰ্দিষ্ট স্থানত আক্ৰমণ কৰিছে আমি সেই পথে প্ৰপ'ৰ্চনেটলি আমি আক্ৰমণ কৰিছোঁ তৃতীয়টো কথাটো হৈছে তেওঁ কৈছে যে ৰেছপন্সিবল ভাৰতীয় সেনাই দায়িত্বপূৰ্ণভাৱে ইয়াত আক্ৰমণটো চলাইছে এই 4টা কথা আৰু এটা আছিল তাত ইট ইজ ফ'কাছড আৰু এটা বস্তু তেওঁ কৈছে যে আজি কেইদিনমানৰ আগতে আৰু কেইটামান ষ্টেটমেণ্ট দিছে তাত তেওঁ কৈছে যে এই গোটেই সমগ্ৰ প্ৰক্ৰিয়াটোত কিন্তু সিন্ধু জলশক্তিত ভাৰত চৰকাৰৰ এটা চকু থাকিব তেওঁ ব্যক্তিগত যেটো ষ্টেটমেন্ট দিছে সৰকাৰৰ পৰা যেটো হৈছে সিন্ধু জলশক্তিত এটা চকু থাকিব আৰু তেওঁলোকে কৈছে যে সিন্ধু জলশক্তি যেটো হৈছিল 60ৰ দশকত তাত এটা ফ্ৰেন্ডলি ৰিলেশনৰ কথা এটা প্ৰস্তাৱনাতে আছে গতিকে সেই বস্তুটো পাকিস্তানে যেহেতু ৰক্ষা কৰা নাই গতিকে সেইটোৰ প্ৰতি আমি লক্ষ্য কৰিম আৰু ভাৰত চৰকাৰে আৰু যেটো প্ৰথমতেই কৈ লৈছে যে এস্কেলেটিংৰ যেটো কথা সেই অৰিজিনাল এস্কেলেটিংটো পেহেলগামৰ পৰা আৰম্ভ হৈছে ভাৰতে নিজে কৰা নাই গতিকে এই যুদ্ধবিৰতি চুক্তিখন এটা দীৰ্ঘদিনৰ কাৰণে কাৰণ সিমলা চুক্তিখন 72ৰ সিমলা চুক্তিখন এতিয়া বাতিল কৰা বুলি পাকিস্তানে নিজে কৈছে গতিকে এতিয়া যিখন যুদ্ধবিৰতি চুক্তি হ'ব এইখনে কিন্তু ভাৰতীয় উপমহাদেশত দীৰ্ঘদিনৰ কাৰণে এটা গভীৰ প্ৰভাৱ বিস্তাৰ কৰিব সুব্ৰজিত কোঁৱৰ মই আপোনাৰ ওচৰলৈ পুনৰ আহিছোঁ যুদ্ধবিৰতিৰ যিটো প্ৰস্তাৱ এইটো মই ভাবোঁ এতিয়ালৈকে চৰ্তবিলাক কণ্ডিশ্যনবিলাক এতিয়ালৈকে কোনো পক্ষই বৰ বেছি স্পষ্ট নহয় 12 তাৰিখে হ'বলগীয়া আলোচনাত হয়তো এই কণ্ডিশ্যনবিলাক ওলাব সিমলা চুক্তিৰ কথা তেখেতে কৈছে ভাৰতবৰ্ষৰ ফালৰ পৰা সিমলা চুক্তি কেপ্ট ইন এবেঞ্চ ইয়াক স্থগিত ৰখা হৈছে কিন্তু ইয়াক বাতিল কৰা হোৱা নাই পাকিস্তানৰ ফালৰ পৰা ইয়াক সম্পূৰ্ণ নস্যাৎ কৰা হৈছে নাকচ কৰা হৈছে এতিয়া সম্ভাৱ্য এই যুদ্ধবিৰতিৰ চৰ্তবোৰ কেনেকুৱা হ'ব পাৰে বুলি আপোনাৰ ধাৰণা আই থিংক মোৰ মানে এনেকুৱা হ'ব পাৰে এই শিমলা এগ্ৰিমেণ্ট আৰু ইণ্ডাছ ৱাটাৰ যোনটো ট্ৰিটিজ হয় এতিয়া ইমিডিয়েটলি চাগে গভৰ্ণমেণ্টে এইটো ইমিডিয়েটলি হেৰিটো ৰেষ্টৰ নকৰে পুনৰ ঘূৰাই নানিব এনি ৰিটাৰ্ণ নকৰে মানে বস্তুটো কি অকণমান এটা জাষ্ট মানে মেবি 2-3-4 months ৰ'ব মেবি তাৰপিছত বিকজ বহুত ফেমিলিজো এফেক্ট হৈছে মানে এইটো নহয় কি খালি treaties are being affected but many families also have been separated people have got Pakistani origin wives these also have been affected so will they be brought back how do you deal with such people so there are many technical issues no ধৰি লওক আপোনাৰ ডিপ্লোমেটিক জি ডিএস্কেলেশন হৈছে এটা ডিপ্লোমেটিক কূটনৈতিক পৰ্যায়ত আমাৰ সম্পৰ্ক সম্পূৰ্ণ অৱনমিত হ'ল যুদ্ধলৈ গুছি গল যেতিয়া এতিয়া আকৌ আমি কূটনৈতিক সম্পৰ্ক স্থাপন কৰিব লাগিব we won't bite the bullet so fast মানে অকমান দুদিনমান ৰ'ব চাগে most probably গভৰ্ণমেণ্টে আৰু কিছুমান নেগোচিয়েশ্যনছ কৰিব several rounds of talks হ'ব তাৰ পিছত চাগে মেবি আফটাৰ মেবি শৰ্তবিলাক কি হ'ব পাৰে আপোনাৰ ধাৰণা ভাৰতে কি শৰ্ত দিব পাৰে তাহাঁতি মানিবও লাগিব মানে মানিব লাগিব so maybe we will say some things but এইটো নহয় কি তাহাঁতি সব মানি যাব because it's not a negotiation between winner and loser
it is not like something like the world war মানে world war যেটা এটা পাৰ্টিয়ে কৈছে জাৰ্মানী কৈছে মানি গৈছিলে সেইটো বস্তুটো নহয় এটা বস্তুটো we have made a very clear kind of stand that we have moved from strategic restraint to kinetic action যোনটো কয় kinetic action যুদ্ধৰ ফালে যোৱাৰ so we made a clear decision that আমি strategic restraint নকৰো and moving towards kinetic action অখিল ৰঞ্জন দত্ত আপোনাৰ মতে সম্ভাব্য চৰ্তসমূহ কি হ'ব পাৰে না আপুনি চাওক ভাৰতবৰ্ষৰ ক্ষেত্ৰত প্ৰথমৰ পৰাই যিটো কথা আহি আছে যে পাক সমৰ্থিত সন্ত্ৰাসবাদীয়ে ভাৰতবৰ্ষৰ ওপৰত বিশেষকৈ কাশ্মীৰৰ ওপৰত যি ধৰণৰ আগ্ৰাসন হানি আছে আৰু সেইটোৱে ভাৰতবৰ্ষৰ আভ্যন্তৰীণ ৰাজনীতিত যি ধৰণৰ অস্থিৰতা সৃষ্টি কৰি আছে সেইটোৱেটো মূল কথা আৰু ভাৰতবৰ্ষৰ মোৰ ধাৰণা হয় সেইটোৱে মূল চৰ্ত হ'ব কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আপুনি যদি লক্ষ্য কৰে যে আজি ধৰক মাৰ্কো ৰুবিও বৈদেশিক সচিব মাৰ্কিন যুক্তৰাষ্ট্ৰৰ তেখেতে যিটো ষ্টেটমেণ্ট দিছে ষ্টেটমেণ্টটো যদি আপুনি পঢ়ে বৰ ভেৰি ইণ্টাৰেষ্টিং ষ্টেটমেণ্ট তেওঁ কৈছে কাৰ লগত তেওঁলোকে কথা পাতিছে তেওঁ কৈছে যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ লগত কথা পাতিছে পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ লগত কথা পাতিছে ভাৰতৰ বৈদেশিক সচিবৰ লগত কথা পাতিছে আৰু ভাৰতবৰ্ষৰ সিকিউৰিটি এডভাইজাৰ ডোবেলৰ লগত কথা পাতিছে কিন্তু পাকিস্তানৰ ক্ষেত্ৰত তেওঁলোকে সামৰিক প্ৰধান আসিম মুনিৰৰ লগত কথা পাতিছে এই কথাটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা এই কাৰণে যে ভাৰতবৰ্ষৰ আমাৰ যিকেইজন কমাণ্ডাৰ ইন চিফৰ লগত কিন্তু কথা পতা নাই তাত কিন্তু পাকিস্তানৰ ক্ষেত্ৰত কমাণ্ডাৰ ইন চিফৰ লগত কথা পাতিছে তাৰ অৰ্থটো হ'ল এইটো যে পাকিস্তানৰ ক্ষেত্ৰত অসামৰিক চৰকাৰখনৰ কৰ্তৃত্ব কিমান আমি সেই কথাত স্পষ্ট নহওঁ এই কথাটো মই এই কাৰণে কৈছোঁ যে ভাৰতবৰ্ষৰ ক্ষেত্ৰত এখন গণতান্ত্ৰিক চৰকাৰ আছে যে গণতান্ত্ৰিক চৰকাৰৰ লগত গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ আলোচনা হ'ব আৰু আমাৰ সামৰিক বাহিনীয়ে আমাৰ যিটো অসামৰিক কৰ্তৃত্ব সেই অসামৰিক কৰ্তৃত্বৰ নিৰ্দেশ মানি চলিবলৈ বাধ্য যে পাকিস্তানৰ ক্ষেত্ৰত সেইটো কি হ'ব আমি সেই কথা বৰ স্পষ্ট নহওঁ আপুনি কাৰ্গিলৰ ক্ষেত্ৰত দেখিছে যেতিয়া নৱাজ শ্বৰীফৰ সময়ত ইতিহাস চালে আপোনাৰ স্পষ্ট হৈ পৰে যে তাত আচলতে সেনাবাহিনীয়ে গোটেই নিয়ন্ত্ৰণ কৰে অৰ্থাৎ মই যিটো কথা ক'ব বিচাৰিছোঁ যে এই যিটো ধৰক চৰ্তৰ কথা আহিছে চৰ্তটো আমাৰ ক্ষেত্ৰত অসামৰিক বা আমাৰ নিৰ্বাচিত চৰকাৰে কৰিব কিন্তু পাকিস্তানৰ ক্ষেত্ৰত কোনে এইটো কৰিব আমি এই কথা স্পষ্ট নহয় গতিকে মই ভাবোঁ এই কথাটোলৈ আমি কিছু সময় ৰ'ব লাগিব আৰু আজি এটা কথা আপুনি যদি প্ৰেছ ব্ৰিফিং চাই এই কথাটো কৈছে যে চিজফায়াৰহে হৈছে মানে আমি অস্ত্ৰ পৰিচালনাৰ ক্ষেত্ৰতহে আমি এতিয়া এটা ৰৈ গৈছোঁ কিন্তু কি আলোচনা হ'ব কেনেকুৱা আলোচনা হ'ব এই ক্ষেত্ৰত কিন্তু এতিয়ালৈকে কোনো ধৰণৰ কথা হোৱা নাই মই ভাবিছোঁ দিছ উইল বি কাইণ্ড অফ ৱেইট এণ্ড ৱাচ আমি লক্ষ্য কৰিব লাগিব চাব লাগিব জ্যোতি খাটনিয়াৰ অখিল ৰঞ্জন দত্তই এটা ইণ্টাৰেষ্টিং কথা কৈছে যে কোনটো কৰ্তৃপক্ষৰ লগত চৰ্ত আৰোপ কৰিব পাকিস্তানত কৰ্তৃপক্ষবোৰৰ চৰিত্ৰ বেলেগ বেলেগ ধৰণৰ হয় যেতিয়া মুছাৰফ যেতিয়া ক্ষমতাত আছিল তেওঁ তাৰ আগতে জেনেৰেল আছিলে আৰু তাৰপিছত তেওঁ ক্ষমতালৈ গ'ল ক্ষমতাত থকাৰ সময়ত তেওঁ যেতিয়া ভাৰতবৰ্ষলৈ আহিবলৈ খুজিলে তেতিয়ালৈকে তেওঁ ৰাষ্ট্ৰপ্ৰধান হোৱা নাছিল তেওঁ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত ৰাষ্ট্ৰপ্ৰধান হোৱা নাছিল গতিকে তেওঁ সামৰিক যি কু কৰি পেলাই হোৱা এজন নায়ক তেনেকুৱা ধৰণৰ এটা তেওঁ ট্ৰিটমেণ্ট ভাৰতবৰ্ষত পালেহেঁতেন কিন্তু ভাৰতবৰ্ষলৈ অহাৰ আগতে তেওঁ ৰাষ্ট্ৰপ্ৰধান হৈ ল'লে সেই সময়ত বাজপেয়ী চৰকাৰ আছিলে আৰু লালকৃষ্ণ আদৱানী আছিলে ডেপুটি প্ৰাইম মিনিষ্টাৰ আৰু গৃহমন্ত্ৰী আৰু তেতিয়া মুছাৰফে আগ্ৰাৰ নিজৰ পুৰণা ঘৰলৈ আহিছিল আৰু তেওঁ 4 দিনীয়া ট'ৰৰ প্লেন লৈ আহিছিল কিন্তু লালকৃষ্ণ আদৱানীৰ লগত হোৱা আলোচনাৰ মাজতে তেওঁ আধাতে আলোচনা এৰি তেওঁ কাট শ্বৰ্ট কৰি তেওঁ ভ্ৰমণসূচী তাতেই বাতিল কৰি লগে লগে তেওঁ ইছলামাবাদলৈ গুচি গ'ল পৰৱৰ্তী পৰ্যায়ত এই কথাটো ধৰা পৰিছে কথাটো ওলাইছে যে আদৱানীয়ে এটা চৰ্ত তেওঁক আৰোপ কৰিলে যে সকলো মানি লোৱা হ'ব যদিহে অমুকক আমালৈ ঘূৰাই দিয়া হয় আৰু তেতিয়া তাৰ ভিতৰত দাউদ ইব্ৰাহিমৰ নামটো আছিল তেতিয়া মুছাৰফে একেবাৰে পইণ্ট ব্লেংক তেওঁ ক'লে যে দাউদ ইব্ৰাহিম পাকিস্তানত নাই তেতিয়া আদৱানীয়ে এজন এইড মাতি আনি পেলাই ক'লে দাউদ ইব্ৰাহিমক এওঁক লগাই দিয়া টেলিফোনত লগাই দিয়া এইটোৰ কোনো উত্তৰ নিদি মুছাৰফে লগে লগে যাত্ৰা বাতিল কৰিলে এনেকুৱা এটা পৰিস্থিতিত কাইলৈ যদি 12 তাৰিখে যদি ভাৰত আৰু পাকিস্তানৰ যদি যুদ্ধবিৰতিৰ চৰ্তসমূহ চৰ্তাৱলী যেতিয়া আহিব
কি ধৰণৰ হ'ব পাৰে চৰ্তাৱলী ইয়াত এনেকুৱা মানুহ ঘূৰাই অনাৰ কথা আহিব পাৰে নেকি ঘূৰাই অনাৰ কথা হয়তো স্বাভাৱিক থাকিব পাৰে কিন্তু এতিয়া ধৰি লওক একবিংশ শতিকাত খুব প্ৰেক্টিকেলি আৰু ডিপ্ল'মেটিকেলি চৰ্তবিলাক দিয়া হ'ব প্ৰথম যেটো চৰ্ত থাকিব মোৰ মতে সেইটো হৈছে 72 যেতিয়া চিমলা চুক্তি বাতিল হ'ল তেওঁলোকে যিহেতু পাকিস্তানে এটো মানি বাতিল কৰিছে তেতিয়া এটা ডাঙৰ প্ৰবলেম হৈছে ইণ্ডিয়ান আৰ্মিৰ কাৰণে সেইটো হৈছে এলঅচি আৰু ভেলিড হৈ নাথাকিল যেহেতু এলঅচি ভেলিড হৈ থকা নাই তাত এটা সাংঘাতিক ধৰণৰ পুঞ্চত চেলিং হৈছে এটা খোলা এৰিয়া আছে সেই খোলা এৰিয়াটো পাকিস্তানে দখল কৰিব খুজিছে গতিকে প্ৰথম চৰ্তটোৱে নিশ্চয় থাকিব যে এলঅচি ৰেষ্ট'ৰ কৰা হ'ব প্ৰথম কথা এলঅচি ৰেষ্ট'ৰ দ্বিতীয় কথা তাতে সিন্ধু জল প্ৰবাহৰ ওপৰত এটা নিয়ন্ত্ৰণৰ কথাটো তেওঁলোকে ইয়াত এটা আলোচনালৈ আহিব সিন্ধু জলচুক্তিখন আপোনালোকে যদি পঢ়ে বৰ পিকুলিয়াৰ জলচুক্তি যে এতিয়া জলচুক্তিখন এনেকুৱা যে এতিয়াৰ কোনো প্ৰযুক্তি তাত ব্যৱহাৰ কৰিব নোৱাৰি আনকি তাত যিবোৰ তলত গেট যাবা হৈছে ভাৰতৰ বান্ধ গেটটো চাফা কৰিব তেনেকুৱা এখন জলচুক্তি 50-60 দশকৰ পুৰণি জলচুক্তি এখনৰ যিটো প্ৰযুক্তি সেই প্ৰযুক্তিটো সলনি হৈছে গতিকে সেই প্ৰযুক্তি সলনি হোৱাৰ কাৰণে আমি ডাম বনোৱা আমি বিভিন্ন ধৰণৰ বান্ধ নিৰ্মাণ কৰা আমাৰ যিটো অধিকাৰ সেই অধিকাৰৰ বস্তুটোৰ এইটো কিন্তু ইয়াৰ চুক্তিখনত থাকিব প্ৰথম প্ৰস্তাৱটোৱে নিশ্চয় এক বা দ্বিতীয়তে থাকিব যে আমি এলঅচিটো ৰেষ্ট'ৰ কৰিম দুই পক্ষই এলঅচিটো যেহেতু ৰেষ্ট'ৰ কৰা নোৱাৰে হয় আৰু মই সুব্ৰজিৎ কোঁৱৰৰ ওচৰলৈ আহিব কৈছোঁ অধ্যাপক কোঁৱৰ য'ত জ্যোতি খাটনিয়াৰে কৈছে যে লাইন অফ কণ্ট্ৰল ঘূৰাই আনিব লাগে আচ্ছা লাইন অফ কণ্ট্ৰল তেতিয়া ভুট্টোৰ দিনত হৈছিল তেতিয়া জুলফিকাৰ আলী ভুট্টো আৰু মিছেছ গান্ধীৰ মাজত তেতিয়া চিমলা চুক্তি হৈছিল ৭২ যুদ্ধৰ পিছত আৰু গোটেই পৃথিৱীয়ে জানিছিল যে ভাৰত এইখন যুদ্ধত বিজয়ী দল আৰু পাকিস্তান সেইখন যুদ্ধত পৰাজিত দল গতিকে পৰাজিত দলে বিজয়ীৰ চৰ্ত মানি ল'বলৈ বাধ্য তৎসত্ত্বেও লাইন অফ কণ্ট্ৰল সম্পৰ্কত প্ৰসংগত কিন্তু ভাৰতৰ জনগণ সন্তুষ্ট নহয় যদি লাইন অফ কণ্ট্ৰল পুনৰ নিৰ্ধাৰণ কৰিব লগা হয় মই নট দ্য ৰেষ্ট'ৰেশ্যন পুনৰ ঘূৰাই অনাৰ কথাটো কোৱা নাই পুনৰ নিৰ্ধাৰণ ৰিডিফাইন কৰিব লগা যদি হয় তেনেহ'লে ভাৰতৰ পক্ষৰ পৰা কি ধৰণৰ কথা হ'ব পাৰে বুলি আপুনি ভাবে what will be your proposals আপোনাৰ কি প্ৰস্তাৱ হ'ব পাৰে sir these are very hypothetical questions of course মানে these are very মানে হয় কথা আৰু আমি ইমান দূৰ কথা ভাবিবই নালাগে আসলতে মানে মেইন থিং হ'ল কি ইমিডিয়েটলি নেক্সট কি মানে নেক্সট 4-5 days will be very crucial কি ceasefire to maintain হৈছে নে নাই মানে বস্তুটো মানে যোনটো আমি ইমিডিয়েট এণ্ড ফুল চিজফায়াৰ কথা কৈছে সেইটো অন দ্য গ্ৰাউণ্ড মেইনটেইন হৈছে নে নাই তাৰপিছতহে উই কেন অলৱেজ থিংক অফ দ'জ থিংছ লেটাৰ অন মানে ইট উইল টেক টাইম আপোনাৰ কিবা আশংকা আছে নেকি মনত শংকা আছে নেকি যে চিজফায়াৰটো নচলিবও পাৰে ৰাতি কোনোবা পক্ষই তাক উলংঘা কৰিব পাৰে আই থিংক চ' এনেকুৱাও হ'ব পাৰে বিকজ দ্য পাকিস্তান মিলিটাৰী it does not operate it has many clandestine kind of formations for example the Jaish and Lashkar all of them operate within that whole is the security establishment it's kind of a security umbrella mane Pakistan is known as a overdeveloped state aru a security state boli ami janu and when the generals army does not work in isolation but rather the army works in collaboration with the ISI with the different kind of fundamentalist or radical organizations heiblakor logot ekelege kaam kore so mane it is no mane ki aru etia mane teolokor control koribo pare na nai and that is the key question whether the army has control over the fundamentalist kind of radical forces that is the key question aru mo mote hei slightly okoman control koribo etia okoman digdar hobo mane bostu প্ৰফেসৰ অখিল ৰঞ্জন দত্ত এইটো খুব ইণ্টাৰেষ্টিং কথা কৈছে যে চিজ ফায়াৰ হয়তো টিকি নাথাকিবও পাৰে এইটো সাষ্টেইনেবল নহ'বও পাৰে এতিয়া হয়ও কথাটো কাৰণ পাকিস্তানৰ চিভিল এডমিনিষ্ট্ৰেশ্যন অসামৰিক কৰ্তৃপক্ষৰ কথা আৰ্মিয়ে নুশুনে আৰু আৰ্মিৰ কথা হয়তো জৈছে মহম্মদ বা লস্কৰে তৈবা নুশুনিবও পাৰে তেনেকুৱা হ'লে যদি কিবা কুটাঘাত হয় তেতিয়াহ'লে যদি নন ষ্টেট এক্টৰে ৰাষ্ট্ৰৰ লগত সম্পৰ্ক নথকা সন্ত্ৰাসবাদী শক্তিয়ে যদি কুটাঘাত কৰে তেনেহ'লে আমি তাক যুদ্ধ বিৰতি চুক্তি উলংঘন বুলি ধৰিম নেকি এতিয়া চাওক মই এই প্ৰথমতে যিটো কথা কৈছিলোঁ যে আজি এই যিটো পৰিৱেশ হৈছে পৰিৱেশটো বা আজি যুদ্ধবিৰতি কেনেকৈ হ'ল যুদ্ধবিৰতি দুইখন দেশৰ মাজত পোনপটীয়া বাৰ্তালাপৰ জৰিয়তেতো হোৱা নাই প্ৰথম এইটো হৈছে আমেৰিকা আমি ভাবি আছিলোঁ যে মানে গোটেই বিশ্ব
they have been so indifferent to the kind of escalation which is happening here. হেতু আমাৰ আজি মই দৰ্শকসকলক এইখিনিতে জনাই থওঁ যে আমাৰ যি আজি প্ৰমো চলি আছিল দিনটো আমাৰ কেৱল এই কথাটোৱে কৈ আছিলোঁ যে আন্তৰ্জাতিক সম্প্ৰদায় নিৰ্বিকাৰ কিয় কিন্তু আন্তৰ্জাতিক সম্প্ৰদায় হঠাৎ 5:30 বজাত সক্ৰিয় এতিয়া ডোনাল্ড ট্ৰাম্পে বা আপোনাৰ মাৰ্কো ৰুবিয়ে যি কথাটো ক'লে যে লাষ্ট 48 আৱাৰ্ছ যুদ্ধখন হৈছে 72 ঘণ্টা 72 ঘণ্টা 48 ঘণ্টা তেওঁলোকে কৈছে দুই পক্ষৰ লগত তেওঁলোকে কথা বতৰা পাতি আছে হয় জানো এই কথাটো আমেৰিকা কিয় আমি যিটো ভাবি আছিলোঁ যে তেওঁলোক নিৰ্বিকাৰ কিন্তু আমেৰিকা হঠাৎ ইমান সক্ৰিয় কিয় হ'ল তাৰ লগত গোটেই যিটো আমাৰ এটা হ'ল ৰিজনাল পলিটিক্স আৰু এটা হ'ল আঞ্চলিক পৰ্যায়ৰ তাৰমানে চীনকে প্ৰমুখ কৰি চীন দক্ষিণ এছিয়া এই গোটেই দেশবিলাকৰ এটা ৰাজনীতি আৰু আন্তৰ্জাতিক ৰাজনীতি আজি আপোনালোকে যদি আমি সকলোৱে জানো যে পাকিস্তানৰ লগত সম্পৰ্ক কাৰ ভাল পাকিস্তানৰ লগত সম্পৰ্ক চীনৰ ভাল চিপেককে আৰম্ভ কৰি চাইনা পাকিস্তান ইকনমিক কৰিডৰকে আৰম্ভ কৰি বিভিন্ন ধৰণৰ প্ৰজেক্ট চলি আছে আকৌ গোটেই দক্ষিণ এছিয়াত আটাইতকৈ এতিয়া প্ৰভাৱ বিস্তাৰ কৰি আছে চীনে এনেকুৱা এটা পৰিস্থিতিত আকৌ অন্যফালে ভাৰতবৰ্ষ এটা তৃতীয় বৃহৎ বিশ্ব অৰ্থনীতি হিচাপে গা কৰি উঠাৰ এটা পৰিৱেশ নিৰ্মাণ হৈছে এনেকুৱা এটা পৰিস্থিতিত আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাবে আটাইতকৈ শংকাৰ কাৰণটো হ'ল তেওঁলোকৰ যদি এই গোটেই অঞ্চলটোত কোনো গ্ৰিপ নাথাকে তেতিয়াহ'লে পলিটিক্স ইন ইণ্ডিয়ান অ'চেন ইণ্ডিয়া পেচিফিক অ'চেন সেই ভাৰত মহাসাগৰীয় যিটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আন্তৰ্জাতিক ৰাজনীতিৰ কাৰণে তাত তেওঁলোকৰ কি ধৰণৰ প্ৰভাৱ হ'ব এই কথা গোটেই কথাবিলাক আছে জাপানৰ আপুনি চাব এই যোৱা সময়ছোৱাত জাপানৰ আমি কোনো ধৰণৰ কথা শুনা নাই কথা শুনা নাই জাৰ্মানীৰ কোনো ধৰণৰ কথা হোৱা নাই ফ্ৰান্সৰ কোনো ধৰণৰ কথা হোৱা নাই শুনা নাই অন্যফালে ডোনাল্ড ট্ৰাম্পে ইতিমধ্যে ইউক্ৰেইনৰ প্ৰশ্নক কেন্দ্ৰ কৰি যি ধৰণৰ এটা মানে প্ৰদৰ্শন কৰিছিল সৃষ্টি কৰি দিলে গতিকে আমি আচলতে খুব বিভ্ৰান্ত হৈ আছো গতিকে এই গোটেই পৰিৱেশ এওঁতো IMF লোনৰ কথা কৈছে এই গোটেই পৰিৱেশ পৰিস্থিতিত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ কি ধৰণৰ ভূমিকা হ'ব আৰু সেই ক্ষেত্ৰত চীনৰ কি ধৰণৰ প্ৰতিক্ৰিয়া হ'ব এই মই ভাবোঁ এই গোটেই কথাবিলাক জড়িত হৈ আছে আমি আৰু এটা কথা হৈছে কাৰ্গিলৰ সময়ত আমি দেখিলোঁ যে নৱাজ শ্বৰীফক সামৰিক অভ্যুত্থানৰ জৰিয়তে উৰুৱাই পেলোৱা হ'ল নহয় জানো গতিকে মই ভাবোঁ এই গোটেই কথাবিলাক জড়িত হৈ আছে কিন্তু আমাৰ ডক্টৰ সুব্ৰজিৎ কোঁৱৰৰ যিটো শংকা মই ভাবোঁ এইটো ইমান তাৎক্ষণিকভাৱে একেবাৰে নোহোৱা নকৰে চিজফায়াৰটো কাৰণ ইয়াৰ লগত ভাৰতবৰ্ষৰ আন্তৰ্জাতিক স্তৰত ভাৰতবৰ্ষৰ যিটো ভাৱমূৰ্তি যে ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ তেওঁ এইখনে বিশ্ব শক্তি হিচাপে উত্থানৰ এটা প্ৰস্তুতিত আছে তেনেকুৱা ধৰণৰ অব্লিগেশ্যন পাকিস্তানৰ নাই পাকিস্তানে সেইবিলাক হ'ব একো বিচৰা নাই বা তেওঁলোকৰ তেনেকুৱা ধৰণৰ কোনো কথা নাই গতিকে মই ভাবোঁ সামগ্ৰিকভাৱে এই গোটেই কথাবিলাকে এই কথাটো নিয়ন্ত্ৰণ কৰিব আৰু সামৰিক বাহিনীয়ে যদি অৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী গোটৰ ওপৰত নিয়ন্ত্ৰণ সাব্যস্ত কৰিব পাৰে তেতিয়াহ'লে এই চিজফায়াৰ তৎকালে নোহোৱা হৈ নাযায় বহুত ধন্যবাদ দত্ত ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকিব মেজ মেহেল ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত এতিয়া আলোচনা চলি আছে ভাৰত পাকিস্তান যুদ্ধবিৰতি চুক্তি প্ৰসংগত মই জ্যোতি খাটনীয়াৰ ওচৰলৈ যাব খুজিছোঁ যে আশংকা প্ৰকাশ কৰিছে যুদ্ধবিৰতি চুক্তি চলিবনে নচলে টিকি নাথাকে অখিলৰঞ্জন দত্তই কৈছে যে যুদ্ধবিৰতি চুক্তি টিকি থাকিব 12 তাৰিখে যিখন আলোচনা হ'ব তাৰ পিছতো টিকি থাকিব কিন্তু যদি লাইন অফ কণ্ট্ৰল পুনৰ নিৰ্ধাৰণ কৰিব লগা হয় অথবা ভাৰতে আপুনি কোৱাৰ দৰে যিবোৰ চৰ্ত আৰোপ কৰিব এইবোৰতো পাকিস্তানৰ লগত আলোচনা কৰাৰ প্ৰয়োজন হ'ব এতিয়া ভাৰত পাকিস্তান সম্পৰ্কটো যোৱা কেইটামান বছৰত ইমানেই তিক্ত যে কূটনৈতিক পৰ্যায়তো কোনো ধৰণৰ আলোচনা হোৱা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এবাৰ পাকিস্তানত অৱতৰণ কৰাৰ বাহিৰে 16 চনত তাৰ বাহিৰে পাকিস্তানৰ লগত আমাৰ কোনো ধৰণৰ কূটনৈতিক আদান প্ৰদান নাই আমি কেৱল ছাপ্লাই দি আছোঁ যোগান ধৰি আছোঁ তাৰ বাহিৰে অন্য কোনো কাম নাই ট্ৰেড ৰিলেশ্যন আছে কেৱল এতিয়াতো আলোচনা কৰিব লাগিব এই আলোচনা কৰাৰ প্ৰয়োজনীয়তা কিমান আৰু সম্ভাৱনা কিমান দুটা কথা প্ৰথম কথাটো হ'ল যে হঠাৎ চুক্তি বিৰতি কিয় কৰিব লগা
যে ইমান গোপনে কিয় কৰিব লগা হ'ল সাধাৰণতে এইবিলাকত নেগোচিয়েশ্যন হয় আলোচনা হয় আৰু সেইটো মুকলি থাকে প্ৰথম ইয়াৰ ঘাই কাৰণটো হ'ল যে দুইখন নিউক্লিয়াৰ ষ্টেট আৰু পাকিস্তানৰ কোৱাৰ নিচিনাকৈ পাকিস্তানৰ আৰ্মি কণ্ট্ৰলটো আৰু আমাৰ আৰ্মি কণ্ট্ৰলৰ মাজত এটা ফাউণ্ডেশ্যনেল ডিফাৰেঞ্চ আছে আপোনালোকে দেখিব যে কোনো আৰ্মি চিফে আলোচনা বা আপোনাৰ সংবাদ মাধ্যমৰ সন্মুখলৈ অহা নাই এতিয়া অহা নাই গতিকে যুদ্ধবিৰতি চুক্তিখন ইমান তাৎক্ষণিকভাৱে কিয় কৰিব লগা হ'ল সেইটো হৈছে যে নিউক্লিয়াৰ দুটা পাৱাৰ ইমান ওচৰত থাকিব নোৱাৰে কাৰণ আমাৰ INS বিক্ৰান্ত বুলি যিখন জাহাজ সেইখন জাহাজ কৰাচীৰ একেবাৰে ওচৰত আছে আৰু তাত 40 ফাইটাৰ জেটছ আছে আৰু তাত ব্ৰহ্মছ মিছাইল প্ৰস্তুত কৰিছে আৰু আপোনাৰ আগৰ টকশ্বটটোত এজন সেনাৰ শীৰ্ষ বিষয়া আহিছিল নৌসেনাৰ তেওঁ এটা বৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল তেওঁ কৈছে যে জাহাজ সাগৰৰ বন্দৰৰ পৰা যুদ্ধলৈ জাহাজ ভাৰতৰ সাধাৰণতে নাহে আৰু যেতিয়া আহে এটি জাটাৰ ডিষ্ট্ৰাকশ্যন সি ডিষ্ট্ৰাকশ্যন কৰিবই তাৰ আৰু কোনো পাৰপাজ নাই বেলেগ অহাৰ কৰাচী যিটো বিমানবন্দৰ সেইটো আন্তঃৰাষ্ট্ৰীয় স্তৰত অত্যন্ত গুৰুত্বপূৰ্ণ বিমানবন্দৰ তাত এটা বিশাল বাণিজ্যিক লেনদেন আছে আৰু সেই বাণিজ্যিক লেনদেনটো যদি বেছি দিন চলি থাকে বন্ধ হৈ যাব গতিকে সেইটো এটা ধৰি লওক ইমান গুৰুত্ব কথা দ্বিতীয় আপুনি যিটো আৰু এটা কথা জানিব খুজিছিলে সেইটো কথাটো হৈছে এনেকুৱা ধৰণৰ যে যুদ্ধবিৰতি চুক্তিটো কূটনৈতিক ধৰণৰ কথা বতৰাটো কেনেকুৱা হ'ব এটা খুব গুৰুত্বপূৰ্ণ কথা আজি 3 দিনমান আগতে কৈছে যিজন নৰ্দাৰ্ণ কামাণ্ডৰ ইন চিফ আছিল NSDS হুডা তেওঁ উৰি এটেকটোৰ পিছত তেওঁ অপাৰেশ্যনটো লিড কৰিছিল তেওঁ কৈছে যে পাকিস্তানে এই আক্ৰমণটো কৰাৰ এটা কাৰণ আছে 26 জন আমাৰ যে মানুহ মাৰিছে ইয়াৰ এটা নিৰ্দিষ্ট কাৰণ আছে সেইটো হৈছে আন্তঃৰাষ্ট্ৰীয় স্তৰত ইছলামাবাদক ভাৰতে সম্পূৰ্ণ ইগনোৰ কৰিবলৈ আৰম্ভ কৰিছে ইছলামাবাদৰ লগত কোনো কথা নাপাতে আপুনি কোৱাৰ নিচিনা গতিকে তেওঁলোকৰ গুৰুত্বটো একেবাৰে নোহোৱা হৈ গৈছে ভাৰত আৰু পাকিস্তানৰ সম্পৰ্কৰ মাজত গুৰুত্বটো নোহোৱা হৈ গৈছে গতিকে ইছলামাবাদক এটা গুৰুত্বপূৰ্ণ মানে টু সিট স্কোৱাৰলি অন দ্য টেবুল বুলি যিটো কয় যে ইছলামাবাদক এটা অজুহাত লাগিছিল সমানে বহাৰ কাৰণে যিটো কাৰণে ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ চাৰ্চিলে এটম বোমা বনাব খুজিছিল যে তেওঁক এটম বোমাৰ কোনো প্ৰয়োজন নাছিলে ব্ৰিটেইনক আমেৰিকাই দিলেহেঁতেন টু সিট স্কোৱাৰলি অন দ্য টেবুল যিটো ডিপ্ল'মেটিক লেংগুৱেজত কোৱা হয় গতিকে সেই ইছলামাবাদৰ গুৰুত্বটোৰ কাৰণে সেইটো এটা এনেকুৱা এটা ঘৰ তেওঁলোকে ল'ব গতিকে চিজ ফায়াৰৰ যিবিলাক কণ্ডিশ্যন দিব যাতে পূৰ্বৰ দৰে চিমলা চুক্তিৰ দৰে দুৰ্বল নহয় সেইটো কথাৰ প্ৰতি কিন্তু কূটনৈতিক এটা দৃষ্টি থাকিব লাগিব মই পুনৰ সুব্ৰজিৎ কোঁৱৰৰ ওচৰলৈ আহিব খুজিছোঁ যে এই যে কথাটো ক'লে যে ৰিডিফাইন কৰক বা নকৰক বা চৰ্ত যি হওক বা নহওক অথবা এইটো টিকি থাকক নাথাকক এই হঠাৎ যুদ্ধবিৰতি চুক্তিখন কৰিব লগা হ'ল বা যুদ্ধবিৰতিলৈ আহিব লগা হ'ল কিয় I think nobody wants a war মানে কোনে বিচৰা নাই ভাৰতে বিচৰা নাই পাকিস্তানে বিচৰা নাই নে আন্তৰ্জাতিক সম্প্ৰদায়ে বিচৰা নাই এটাটো হ'ল কি South Asia is not so much on the world radar মানে Ukraine is there Gaza is there মানে war in Gaza and the Ukraine is much more important for the Western community than the war between India and Pakistan. Firstly is প্ৰথমটো ট্ৰাম্পৰ ৰিয়েকশ্যনটো তেনেকৈ আছিল যে তেওঁটো কৈ দিছিলে যে ইহঁতি দশকৰ পিছত দশক ধৰি এইবোৰ কাজিয়া লাগি আছে and JD wants হেতু কথা কৈছে কি it's their war we are not going to interfere আৰু চাইনাটো অকমান চাইনা টাৰ্কি অকমান পাকিস্তানৰ ফৰ কৈয়ে দিছে the problem was that মানে nobody wants an expensive war we are going to spend roughly যদি war এটা হসাকে হয় daily 1500 কোটি টকা লাগিব আমাক এখন ফুল স্কেল ওয়াৰৰ কাৰণে নাই এতিয়া ফুল স্কেল ওয়াৰৰ নহলেও ডক্টৰ কোঁৱৰ মই আপোনাক কৈছোঁ যে এইখন হৈছে টেকনলজি প্ৰযুক্তিৰ যুদ্ধ এখন ইয়াততো আৰু মানুহে বন্দুক লৈ যুদ্ধ কৰা নাই ইয়াত ফাইটাৰ প্লেন গৈছে মিছাইল উৰিছে ড্ৰোন গৈছে গতিকে এইটো তাৰ পৰা নিয়ন্ত্ৰণ কক্ষৰ পৰা নিয়ন্ত্ৰণ কৰি এইটো তেনেকুৱা প্ৰগ্ৰামিং কৰি দিয়া ৱাৰ ইয়াতো খৰচ আছে আকাশ মাৰ্গত যদিও যুদ্ধ হৈছে যদিও ফুল স্কেল ৱাৰ নহয় ইয়াতো খৰচ আছে গতিকে আপুনি ক'ব খোজে নেকি যে ইমানখিনি খৰচ মানে একচুৱেলি খৰচটো খৰচে মোৰ দেন দেট ইফ যদি আৰু অকণমান দিন চলি গ'লহেঁতেন suppose it would have gone for another Kargil was for 2 months more than 2 months and it had a major impact on the Indian economy tetia I'll tell you very frankly India has got more to lose from a long war compared to Pakistan because India is a growing economy it is bound to grow we lose more our economic environment amak aru conducive lage so we need a very good conducive economic environment for investment for employment for growth for development instability
সিকিউৰিটি যদি ইনষ্টেবিলিটি হয় পাকিস্তানৰ কথা বেলেগ তাহাঁতিতো এনেও বেছি দিন মানে দে কুড হেভ লাষ্টেড মেক্সিমাম 4-5 days of full scale war statistics কয় কি পাকিস্তান won't last more than 5-6 days I think a full scale war India can go for 12-13 days without any kind of major impact on the economy but again it's expensive wars are expensive and secondly holki what about the cost of reconstruction and what about the people who are going to be affected it's not just about people dying and injured what about the post traumatic stress disorder PTSD into koi who will take care of it right so there's a not only economic cost but there's also social cost social cost and jimane kajiakhon dur hobo mane bahi goi thakibo social tensions of bahi goi thakibo society I think mo mote juntu hate speech mane social media ta hi ase I think hetu regulate koribole time hoy gol aru I think that hetu aru eta solibol nimori aru bahut dhanyobad Dr. Kumar ekhinte loiso khyonik khomor banijik biroti sai thakok mezme ঘুৰি আইছো মেজমেলৰ বিষয় আজি ভাৰত পাকিস্তান যুদ্ধবিৰতি চুক্তি প্ৰফেসৰ অখিল ৰঞ্জন দত্ত IMF এ পাকিস্তানক এটা ঋণ দিয়াৰ গুণা কথা কৰিছে আৰু দিব একিদিনতে ওলাব পইচাটো এই কথাটো লৈ ভাৰতত এটা তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যে কিয় সন্ত্ৰাসবাদীক পইচা দিব লাগে অমুক্তমুক কিন্তু আলোচনাৰ আৰম্ভণিতে ডক্টৰ কোঁৱৰে এটা কথা স্পষ্ট কৰি দিছে যে হয়তো IMFৰ ঋণটো এটা শৰ্ত সাপেক্ষ ঋণ কাৰণ যুদ্ধবিৰতিৰ প্ৰয়োজন বেছি প্ৰয়োজন কাৰ আছিল ভাৰতৰ নে পাকিস্তানৰ আপোনাৰ মতে আপুনি যদি অৰ্থনৈতিক বাধ্যবাধকতাৰ ফলৰ পৰা চাবলৈ যায় তেতিয়াহ'লে ভাৰতবৰ্ষতকৈ পাকিস্তানৰ প্ৰয়োজনীয়তা বেছি আছিল কাৰণ আপুনি চাব যে আজি ভাৰতবৰ্ষৰ অৰ্থনীতি এনেকুৱা এটা পৰ্যায়লৈ গুচি গৈছে যে তেওঁলোকে আন্তৰ্জাতিক যিবিলাক বিত্তীয় প্ৰতিষ্ঠান আছে সেই বিত্তীয় প্ৰতিষ্ঠানৰ লগত দৰদাম কৰিব পাৰে ইণ্ডিয়া ইজ ইন এ বাৰ্গেনিং পজিশ্যন আৰু ইণ্ডিয়াৰ আৰু কিছু সুবিধা আছে ধৰক ব্ৰিক্সৰ সদস্য G7ৰ সদস্য আন্তৰ্জাতিক ক্ষেত্ৰত আপোনাৰ তেওঁলোকৰ এটা স্থিতি আছে কিন্তু পাকিস্তানৰ ক্ষেত্ৰতে অৰ্থনীতি আপুনি একেবাৰে প্ৰথমৰ পৰা আপোনাৰ মই পাকিস্তান সম্পৰ্কে অৰ্থনীতি সম্পৰ্কে কিছু অধ্যয়ন কৰিছোঁ একেবাৰে 1949-50 মানতেই তেওঁলোকে IMF ৱৰ্ল্ড বেংক এইবিলাক অৰ্গেনাইজেশ্যনৰ লগত তেওঁলোকে তেতিয়াৰ পৰাই আচলতে তেওঁলোকৰ এই নেগোচিয়েশ্যন হৈছে তেওঁলোকৰ পৰা ঋণ লৈছে অৰ্থাৎ পাকিস্তানৰ অৰ্থনীতি এই আন্তৰ্জাতিক যিবিলাক বিত্তীয় প্ৰতিষ্ঠান সেইটো আন্তৰ্জাতিক মুদ্ৰানিধিয়ে হওক বা অন্য প্ৰতিষ্ঠানে হওক তেওঁলোকৰ পৰা ধন নললে সেই অৰ্থনীতি চলি নাথাকে যদি এনে চৰ্ত আৰোপ কৰা হৈছে যে পইচা দিম কিন্তু তোমালোক সিজফায়াৰত আহিব লাগিব হয় এই চৰ্ত আৰোপ হ'ব পাৰে নেকি না চৰ্ত আৰোপ হ'ব পাৰে আপুনি চাব আমেৰিকা আপুনি এইটো কথা চাওক বৰ ইণ্টাৰেষ্টিং কথা যে কালি পৰহিলে আজি 5 বজাৰ আগলৈকে ডোনাল্ড ট্ৰাম্পে যেতিয়ালৈকে টুইট কৰা নাই তেতিয়ালৈকে কোনোবাই অনুমান কৰিব পাৰিছিল নেকি যে এনেকুৱা ধৰণৰ কিবা নেগোচিয়েশ্যন চলি আছে এনেকুৱা ধৰণৰ কথাবাৰ্তা চলি আছে এই কথাটো হেৰি কৰিব পৰা নাছিল আৰু এই গণ্ডগোলটো আৰম্ভ কৰিছেতো পাকিস্তানে গণ্ডগোলটো ভাৰতবৰ্ষই আৰম্ভ কৰা নাই ভাৰতবৰ্ষই ৰিটেলিয়েট কৰিছে মানে তোমালোকে এই গণ্ডগোলটো কৰিছা গতিকে আমি তোমালোকৰ বিৰুদ্ধে তাকো আমি সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ কৰিছোঁ কিন্তু পাকিস্তানৰ ক্ষেত্ৰত ইতিমধ্যে সুব্ৰজিৎ কোঁৱৰ অথবা আমাৰ জ্যোতি খাটনিয়ে কৈছে যে তেওঁলোকৰ যিটো ভাৰতবৰ্ষততো এই অভিযোগ আনিব নোৱাৰে যে ভাৰত চৰকাৰ সন্ত্ৰাসবাদৰ লগত বা ভাৰতীয় সামৰিক বাহিনী সন্ত্ৰাসবাদৰ লগত তেওঁলোকৰ সন্ত্ৰাসবাদী সংগঠনৰ লগত কিবা সম্পৰ্ক আছে এনেকুৱা অভিযোগটো আন্তৰ্জাতিক মহলত আনিব নোৱাৰে নহয় জানো কিন্তু পাকিস্তানৰ ক্ষেত্ৰতো সেইটো জল পট ওলাইছে মই ভাবোঁ সেইটো হ'ল পাকিস্তানৰ এটা বাধ্যবাধকতা কিন্তু ভাৰতবৰ্ষৰ বাধ্যবাধকতা আছে ভাৰতবৰ্ষৰ বাধ্যবাধকতাটো হ'ল এইটো যে বাজপেয়ীৰ দিনৰ অৰ্থনীতি আৰু ৰাজনীতি আৰু আজিৰ অৰ্থনীতি আৰু ৰাজনীতি সম্পূৰ্ণ বেলেগ বা মিছেছ গান্ধীৰ দিনৰ কাৰণ আমাৰ এতিয়া গোটেই ৰাজনীতি আৰু অৰ্থনীতিৰ মূল কথাটো হ'ল কম্পিটিটিভ পপুলিজম মানে এইটোৰ পাছত সেইটো স্কিম আনিছে আমি যাক ফ্ৰীবিজ বুলি কওঁ এইটো আনি আৰু গোটেই ৰাজনীতি ইনকামবেণ্ট যিটো গভৰ্ণমেণ্ট যিখন চৰকাৰত থকা যিখন মানে দল আছে তেওঁলোকৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল অৰ্থনীতি যদি কেনেবাকৈ ভাঙি যায় তেতিয়াহ'লে চৰকাৰে কি ধৰণে এই অৰ্থনীতি মানে যিটো ৰাজনীতি কৰি আছে এই ৰাজনীতি চলাই থাকিব মই ভাবোঁ দুয়ো পক্ষৰে
পাকিস্তানৰ ক্ষেত্ৰত হ'ল তেওঁলোকৰ যিটো আন্তৰ্জাতিক যিটো পৃষ্ঠপোষকতা তাৰ বাধ্যবাধকতা আৰু ভাৰতবৰ্ষৰ ক্ষেত্ৰত এই যিটো আমাৰ জনপ্ৰত্যাশা পাকিস্তানৰ ক্ষেত্ৰতো জনপ্ৰত্যাশা বুলি কোনো কথা নাই আৰ্মিয়ে যি ক'ব সন্ত্ৰাসবাদীয়ে যি ক'ব সেই কথাই হ'ব কিন্তু ভাৰতবৰ্ষৰ ক্ষেত্ৰত এই যে পপুলিষ্ট এছপিৰেশ্যন ইজ ভেৰি হাই নাও গতিকে মই ভাবোঁ চৰকাৰে এই গোটেই কথাবিলাক খুব মানে গভীৰভাৱে লক্ষ্য কৰিছে আৰু এটা কথা আপুনি লক্ষ্য কৰিব যে ভাৰতবৰ্ষৰ এই যিকেইখন সংবাদমেল হ'ল এই সংবাদমেলখন কিন্তু প্ৰতিৰক্ষা মন্ত্ৰী বা গৃহমন্ত্ৰী তেওঁলোকে সম্বোধন কৰা নাই আৰু অতি পৰিকল্পিত আনকি প্ৰতিৰক্ষা সচিবেও সম্বোধন কৰা নাই মই আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ বৈদেশিক সচিব আহিছে আৰু সেনা বিষয়া আমাৰতো কমাণ্ডাৰ ইন চিফ বা যিটো আমাৰ এইটো তেওঁলোকেতো কোৱা নাই গতিকে ভাৰতবৰ্ষৰ ক্ষেত্ৰত এই যিটো গণতান্ত্ৰিক বাধ্যবাধকতা বা একাউণ্টেবিলিটি টু দ্য পিপল মই ভাবোঁ সেই কথাবিলাকেও ইয়াত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে এইটো এটা খুব সুন্দৰ দিশ আপুনি আঙুলিয়াই দিছে মই এই বিষয়ত আহিম মই জ্যোতি খাটনিয়াৰ ওচৰলৈ যাব খুজিছোঁ খাটনিয়াৰ আমি যি দেশৰ পৰা সহায় পাওঁ বা আমি যি দেশৰ গ্ৰাহক সেইটো ওলাই পৰিছে যুদ্ধ যেই আৰম্ভ হ'ল লগে লগে ইজৰাইলে আমাক সমৰ্থন দিলে আৰু যুদ্ধ যেই আৰম্ভ হ'ল তুৰস্কই পাকিস্তানক সমৰ্থন দিলে অৰ্থাৎ তুৰস্কৰ গ্ৰাহক পাকিস্তান যিমানবোৰ ড্ৰোন ভূপতিত হৈছে যিমান মিছাইল ভূপতিত হৈছে সব তুৰস্কৰ আৰু আমি যি মাৰণাস্ত্ৰ ব্যৱহাৰ কৰি আছোঁ ইজৰাইলৰ এতিয়া এই যে IMFৰ লোনটো পইচাটো উলিয়াই দিব পাকিস্তানে পুনৰ তেওঁলোকৰ অস্ত্ৰ ভাণ্ডাৰ চহকী কৰিব লাগিব আৰু আমিও অস্ত্ৰ ভাণ্ডাৰটো ৰিফিল কৰিব লাগিব আমাৰটো ওলাই গ'ল গতিকে আমি ৰিফিল কৰিব লাগিব বেনিফিচিয়াৰী পাৰ্টি ইয়াত সেইকেইটা ইজৰাইল টাৰ্কি আৰু আমেৰিকা এইটোত এনগেজ হৈ জনগণে বা এই ৰাষ্ট্ৰবিলাকে এইটোৰ পৰা ওলাই আহিব কিয় নোৱাৰে বিশ্ব অৰ্থনীতিৰ যিটো গতিশীলতা তাত অস্ত্ৰৰ বজাৰখনৰ এটা ডাঙৰ ভূমিকা আছে আৰু যিটো ভূমিকা প্ৰধানত এটা সময়ত আমেৰিকাই পালন কৰিছিলে ৰাছিয়াই পালন কৰিছিলে ৰাছিয়াৰ যেতিয়া পূৰ্বৰ সোভিয়েট সংঘ আছিল তেওঁলোকৰ ধৰণটো অলপ বেলেগ আছিল তেওঁলোকে আহি পেলাই ইয়াতে শিকায় ইয়াৰ মানুহক ট্ৰেইন কৰি তেওঁলোকে এটা ইণ্ডিপেণ্ডেণ্ট বিল্ড আপ ছিষ্টেম কৰিছিল ভাৰতৰ মিছাইল ছিষ্টেমটোত ৰাছিয়াৰ বৰ ডাঙৰ ভূমিকা আছে এই যে বিভিন্ন ঠাইৰ পৰা অস্ত্ৰ কিনাৰ কথাটো ক'লে এই প্ৰক্ৰিয়াটো আচলতে এটা নিৰন্তৰ চলি থকা প্ৰক্ৰিয়াটো চলি থাকিবই আৰু উন্নত প্ৰযুক্তি লাগিব আৰু সেইটো কাৰণে আপুনি দেখিছে যে গাজা আৰু ইজৰাইলৰ সংঘাতত ভাৰতে খুব সীমিত ধৰণৰহে মন্তব্য দিছে একেবাৰে মানে বিশেষ মন্তব্যলৈ যোৱা নাই আৰু আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ৰ যিটো কথা কৈছে আমাৰ দৃষ্টিত ভাৰতবৰ্ষৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায় তিনিটা প্ৰথম হৈছে মাৰ্কিন যুক্তৰাষ্ট্ৰ দ্বিতীয় হৈছে ইউৰোপীয় সংঘ আৰু তৃতীয় হৈছে চীন এই কথাটো এতিয়াও হিডেন হৈ আছে যে ইয়াতে চীনে কি ভূমিকা ল'লে এইটো এতিয়াও আমাৰ পৰিষ্কাৰ হোৱা নাই কাৰণ চীনে কণ্ডেম কৰা নাই ৰিগ্ৰেট কৰিছে এটেকটো তেওঁলোকৰ যিটো বিবৃতি তেওঁলোক দুখিত হৈছে তেওঁলোকে ইণ্ডিপেণ্ডেণ্ট স্বাধীন আৰু স্বচ্ছ তদন্তও বিচাৰিছে পেহেলগামৰ ঘটনা যিটো পাকিস্তানে কৈ আছে একেটা কথাই চীনে কৈ আছে সেই তদন্তটো কৰিব নোৱাৰি বুলি 8 মে'ত বিক্ৰম মিশ্ৰে ষ্টেটমেণ্ট দি স্পষ্ট কৰি দিছে যে তিনিটা কাৰণত সেই তদন্ত ভাৰতে সহযোগ নকৰে প্ৰথম কথাটো হৈছে তেওঁলোকে কৈছে যে আমি মুম্বাই এটেকৰ সময়ত সব তথ্য পাকিস্তানক দি দিছিলোঁ কিন্তু তেওঁলোকে একো নকৰিলে ইয়াৰ পিছত সন্ত্ৰাসবাদীক আশ্ৰয় দিলে তাৰপিছত যিটো এটেক হ'ল সেইটো এটেকত তেওঁলোকৰ কমপ্লিট এষ্টাব্লিছমেণ্টক মাতি আনি আমাৰ য'ত য'ত এটেক হৈছে আমি দেখুৱাই দিলোঁ আমি ডাটা দিলোঁ আমি DNA ফুটপ্ৰিণ্ট দিলোঁ পাঠানকোটৰ এটেকটো আমি DNA ফুটপ্ৰিণ্টটো দি দিলোঁ কিন্তু তেওঁলোকে একো নকৰিলে তেওঁলোকে এইবোৰ লৈ পেলাই আমাৰ তথ্যখিনি লৈ ভৱিষ্যতে যাতে তেওঁলোকে আক্ৰমণ কৰিলে এই তথ্যবোৰ আমাৰ হাতৰ পৰা সাৰি যায় তাৰ কৌশলহে উদ্ভাৱন কৰে গতিকে আমি এই যৌথ তদন্তত আমি সহযোগ নকৰোঁ গতিকে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত এই তিনিখন যিটো কথা ক'লোঁ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ আপোনালোকে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতি যদি খুব গভীৰভাৱে অনুধাৱন কৰি দেখিব যে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ গুৰুত্ব কমি গৈছে ইউক্ৰেইনৰ যুদ্ধৰ ক্ষেত্ৰত মাৰ্কিন ডোনাল্ড ট্ৰাম্পে নিৰ্বাচনৰ আগত কৈছিল যে তেওঁ একেদিনাই ইউক্ৰেইনৰ যুদ্ধ বন্ধ কৰিব যিটো তেওঁ প্ৰেক্টিকেলি পৰা নাই দ্বিতীয় কথাটো হৈছে কি ভাৰত এতিয়া এনেকুৱা এটা পৰ্যায়ত আহিছে যে ভাৰতে আমেৰিকাৰ সহায় নোলোৱাকৈ এটা সামৰিক শক্তি হিচাপে আহিছে আৰু তাৰ কাৰণে ভাৰতে এবাৰ ৰাফেল বিমান লৈছে
ভাৰতে আমেৰিকান প্ৰযুক্তি একেবাৰে ব্যৱহাৰ কৰা নাই ইজৰাইল আৰু ফ্ৰান্সৰ প্ৰযুক্তি ব্যৱহাৰ কৰিছে S-400 ৰাছিয়ান প্ৰযুক্তি ব্যৱহাৰ কৰিছে আৰু ফ্ৰান্সৰ মানুহখিনিয়ে কৈছে যে তেওঁলোকে দৰকাৰ হ'লে নিৰন্তৰ বিমানৰ যোগান দি থাকিব যেটো চুক্তি হৈছে যে পইচা পাতি পিছত দৰকাৰ হ'লে যুদ্ধ হ'লে তেওঁলোকে বিমান দিয়ে থাকিব সেইটো ডাঙৰ এটা সফলতা গতিকে আমেৰিকাৰ গুৰুত্বটো লাহে লাহে যেটো কোৱাৰ নিচিনাকে যে আমেৰিকাৰ এই অঞ্চলটোত গুৰুত্বটো কাৰণ পাকিস্তানক তেওঁলোকে প্ৰধানতঃ বিচাৰিছিলে আফগানিস্তানৰ লগত প্ৰয়োজনটো আছিল পূৰ্বৰ সোভিয়েট সংঘৰ নিয়ন্ত্ৰণৰ কাৰণে সেই প্ৰয়োজনটো কমি গৈছে আৰু সেইটো অঞ্চলত চীনৰ আধিপত্য বাঢ়ি আহিছে গতিকে এইখন যুদ্ধ যাতে নহয় তেওঁলোকে ধৰি লওক টেসলা কোম্পানীৰ কথা আছে ইণ্ডিয়াৰ টেসলাৰ মুৰব্বীয়ে ৰিজাইন দিছে আপোনালোকে চাব আজি তেওঁলোকে টেসলাৰ চাইনাৰ যেটো টেসলা ইউনিট আছে সেইটোক নিয়ন্ত্ৰণ কৰিবলৈ দিছে ভাৰতৰ টেসলা গতিকে আন্তঃৰাষ্ট্ৰীয় স্তৰত ইউৰোপীয় সংঘৰ লগত আমাৰ বৰ এটা গুৰুত্ব নাই কাৰণ জয়শংকৰে কৈছে যে ইউৰোপছ প্ৰবলেমছ আৰ নট ৱৰ্ল্ডছ প্ৰবলেমছ যে ইউৰোপীয় সংঘৰ যিবোৰ সমস্যা ইউক্ৰেইনৰ যুদ্ধ ভাৰতৰ একো সমস্যা নহয় চীনৰ লগত আমাৰ একমাত্ৰ বিবাদটো হৈছে সীমা বিবাদ চীনৰ লগত আমাৰ কোনো ধৰণৰ বিবাদ নাই সন্ত্ৰাসবাদৰ বিৰুদ্ধে চীন আমাতকেও কঠোৰ তেওঁলোকে উঘুৰ প্ৰভিন্সটোত সাংঘাতিক ধৰণেৰে মানুহ একদম বেৰিকেড দি পেলাই ৰাখে ইফালে আহিবই নোৱাৰে আৰু আজি আমি সংবাদ মাধ্যমত যিটো কথা পাতিছোঁ চীনতটো এনেকৈ পাতিব নোৱাৰি গতিকে চীনৰ লগত যিটো সীমান্ত বিবাদ আৰু সীমান্ত বিবাদত যিটো 65 পোষ্ট আছিলে 65 পোষ্টৰ অলৰেডি 29 পোষ্ট চীনৰ হাতলৈ গুচি গৈছে সেইকেইটাত আৰু ভাৰতে কথা বতৰা পাতিব খোজা নাই গতিকে এইটো ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত বাণিজ্যৰ কথাটোৱে থাকিব IMFৰ লোনটোৰ কথা IMFৰ লোনটো দিয়াটো এটা ইণ্ডিকেশ্যন আজি যে এইটো হ'ল নেগোচিয়েশ্যনটো হ'ল এইটোৰ IMFৰ পৰহি আহি প্ৰধানমন্ত্ৰী মোদীক লগ ধৰি গৈছে কালি তেওঁ পাকিস্তানলৈ গৈছে $1 বিলিয়ন দিছে IMFৰ লোনটো দিয়াৰ কথাটো হ'ল যে তোমালোকে আৰু সিন্ধু জলচুক্তিত বেছি মাতচাত নিদিবা এটো জলশক্তি পাকিস্তানে কৰিব ভাৰতে কৰিব তোমালোকক আমি পইচা পাতি দিম আৰু যুদ্ধ বিৰতিলৈ তোমালোক যুদ্ধ ইমানটা খামৰা এইখিনিতে লৈছো ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেল ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ সময় কমি আহিছে ডক্টৰ কোঁৱৰ মই আপোনাক সুধিব খুজিছোঁ যে বহুত মানুহৰ এটা আশা আছিল বা তেওঁলোকে এটা হিচাপ কৰি আছিল যে ৭১ৰ যুদ্ধত যেনেকৈ বাংলাদেশখন স্বাধীন হৈ গ'ল এইবাৰৰ যুদ্ধত বালুচিস্তান স্বাধীন হোৱাৰ সম্ভাৱনা আছে আৰু বালুচিস্তানে সঁচাকৈ আগ্ৰাসী ভূমিকা লৈছিলে দুটা ডিভিজন তাৰ পৰা তেওঁলোকে যেতিয়া উঠাই আনিলে আমাৰ সীমান্তলৈ তেতিয়া বালুচ লিবাৰেশ্যন আৰ্মিয়ে বহুতখিনি জেগা দখল কৰিলে তথ্যমতে শুনামতে আমি খবৰ পাইছোঁ যদিও অসমৰ্থিত সূত্ৰ কুৱেটা চহৰখনো দখল কৰিছে কুৱেটা চহৰ দখল কৰা মানে বালুচিস্তানৰ গুৰুত্বপূৰ্ণ চহৰ দখল কৰা এতিয়া বালুচিস্তান গোটেই আন্দোলনটোৰ ভৱিষ্যত কি হ'ব বুলি ভাবে স্বাধীন হওঁ অৱস্থাৰ পৰা আকৌ ঘূৰি যাব লাগিব নহয় আচলতে বস্তুটো বালুচিস্তান ইজ এ ভেৰি কমপ্লেক্স ইছ্যু মানে মোৰ মতে যদিও তাহাঁতৰ এটা এফিনিটি আছে টুৱাৰ্ডছ ইণ্ডিয়ানছ আৰু ইণ্ডিয়া ইজ অলছ' ছাপৰ্টিং দেম মৰেলি at least morally বুলি কোৱা হয় আৰু এতিয়া morally but I think এইটো মানে বৰ বেছি আমি এতিয়া বালুচিস্তানৰ কথা ভাবিব নালাগে এতিয়া মানে কি আৰু নিজৰ যিখিনি আছে let us just settle that only মানে যোনটো আছে 19 চিমলা এগ্ৰিমেণ্ট বা ইণ্ডাছ ৱাটাৰ বা whatever যোনটো ceasefire হ'ব লাগে সেইখিনিতে আমি সীমাবদ্ধ থকাটো উচিত the status quo মেইনটেইনটো এতিয়া কেনেকৈ মেইনটেইন কৰিব পাৰি সেইটো more importantly this the last 4 days has given us very important lessons for the future like for example internationally I think India will now pivot towards the US এতিয়া আমেৰিকাৰ ফালে এটা strategic shift at about from I think more than Russia I think India is now going to shift towards the US America because simply because Russia's stand was very much neutral. It was like China often basi very China pro-Pakistan. Russia also adopted a very kind of a nuanced stand on the conflict. মানে নিজে হৈ আছে আৰু যদিও S-400 বিলাক আমাক দিছে তাহাঁতি গোটেই তাহাঁতি নিজে এতিয়া আৰু দুটা কণ্টিনজেণ্ট পাব আছে নেকি S-400 দুটা এছাইনমেণ্ট সেইটো আমি এতিয়া দিব পাৰিব নে নাই এভৰিবডি ইজ হেভিং ডাউটছ অ'কে চ' India is now shifting its defense procurement towards the USৰ পৰা কেনেকৈ আৰু ডিফেন্স প্ৰকিউৰমেণ্ট ইজৰাইল ফ্ৰান্স এইবিলাকৰ পৰা কেনেকৈ আৰু প্ৰকিউৰমেণ্ট বাঢ়ি গৈ আছে চ' ৰাছিয়াৰ এজ এ ট্ৰেডিশ্যনেল ছাপ্লায়াৰ অফ ডিফেন্স ৱেপন্স it has come down যদিও it is still a top defense exporter India is a top importer from Russia but again it has come down
So now এইটো যোনটো ৰোল প্লে কৰিলে ডনাল্ড ট্ৰাম্পে আই থিংক US is looking for China plus one strategy. That is China plus one. Achha. So it is now moving from China towards India. Apple already industries by shape. So US also wants that India should grow. It cannot be US economy cannot be completely China dependent. It is creating problems for USA. So it wants an alternative kind of economy to grow, and India is the ideal kind of platform where US economy can blossom. So India, it's a natural thing that I'm not surprised ki Donald Trump has played a kind of a beneath the table kind of role to play koile mona nanu kintu ei diplomatic junto role play korise USA in the last 48 hours নিজৰ এটা স্বাৰ্থ আছে because industry grow koribo lage tahator economy grow hobo lage heri aru India has got special privileges from the US মানে India has been treated most favored country হোৱা নাই কিন্তু পাকিস্তান most favored country listot nathakilo near to most favored country বুলি Obama dinotei ঘোষণা কৰিছে. That's a different thing, but India and US are seen as natural partners. Okay, so one thing is that aru mobile aru just small 1 minute. 1 minute napabo apuni 30 seconds pabo. India junto defense preparedness hetu aru lagibo aru more investment in drones and artificial intelligence and satellite anti missile technology heblak lagibo. So war drills in many countries, Israel, South Korea, Switzerland, all the Taiwan, that is specially war drills conduct kore every year to see defense preparedness and for not only from the army but also from the civilians. মই যাব কৈছো অখিল ৰঞ্জন দত্তৰ ওচৰলৈ লাষ্ট মোৰ শেষ প্ৰশ্ন যে যেতিয়া আক্ৰমণ হৈছিল পেহেলগামত তেতিয়া ভাৰতবৰ্ষক সাম্প্ৰদায়িকভাৱে বিভাজিত কৰাৰ চেষ্টা চলিছিল বিচাৰি হিন্দু হয় নে নহয় আৰু কলিমা পঢ়িবলৈ লগাইছিল এনেকুৱা ধৰণৰ কিন্তু সন্ত্ৰাসবাদীসকল সফল নহল ভাৰতৰ জনগণে হিন্দু মুছলিম একেলগে তেওঁলোকে স্থিতি গ্ৰহণ কৰিলে গতিকে আপুনি কি ভাবে মই ভাবো মই এই কথাটো লিখিছো যে সেই সময়ত সেই ঘটনাৰ পাছত কাশ্মীৰৰ জনসাধাৰণে বিশেষকৈ মুছলিম সম্প্ৰদায়ৰ যিটো ভূমিকা আছিল এনেকুৱা এটা ধাৰণা আছিল যে কাশ্মীৰৰ লোকসকল প্ৰধানতঃ মুছলিমসকলে সেই সন্ত্ৰাসবাদীসকলৰ পক্ষত থাকিব নেকি ইমান স্পষ্টভাৱে ইমান দ্ব্যৰ্থহীনভাৱে তেওঁলোকে এই ঘটনাটোৰ বিৰোধিতা কৰিলে আৰু যিটো মানৱীয় দৃষ্টিভংগীৰে তেওঁলোকে এই যিসকল আহত হ'ল নিহতসকলটো নিহত হ'ল আহতসকলৰ প্ৰতি শুশ্ৰূষা কৰিলে আৰু সামগ্ৰিকভাৱে জম্মু কাশ্মীৰৰ জনসাধাৰণ আৰু জম্মু কাশ্মীৰৰ চৰকাৰৰ যিটো ভূমিকা সেই কথাটোৱে এই যিটো কমিউনেল ডিভাইড যিটো কৰিব বিচাৰিছিল সন্ত্ৰাসবাদীসকলে সেই কমিউনেল ডিভাইডটো তেওঁলোকে কৰিব নোৱাৰিলে আৰু এই ক্ষেত্ৰত মই এই কথা আকৌ কম যে ভাৰত চৰকাৰে কিন্তু অতি কৌশলগতভাৱে এই গোটেই সমস্যাটো সমাধান কৰিলে একটো বিৰোধী পক্ষক লগত লৈছে এই ঘটনাটো যোৱা সময়ছোৱাত বিৰোধী পক্ষ আৰু চৰকাৰৰ মাজত যিটো ধৰণৰ কাৰবাৰ চলি আছে এই ঘটনাটো সম্পূৰ্ণভাৱে উলটি গ'ল কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত এক ধৰণৰ সমন্বয় ভিতৰি কি চলিছে সেইটো আমি নাজানো যি ধৰণৰ উমৰ আব্দুল্লাহ সিকিউৰিটি কমিটিৰ মিটিঙলৈ মাতি আনিছে এই ঘটনা আগতে কেতিয়াও ঘটা নাই এই ধৰণৰ আৰু মই ভাবো যে মিলিটাৰী এষ্টাব্লিছমেণ্টক যি ধৰণৰ সন্মান দিব লাগে যি ধৰণৰ মৰ্যাদা দিব লাগে অসামৰিক কৰ্তৃত্ব চৰকাৰৰ হাততেই আছে সেই সম্পৰ্ক কিন্তু এই যে আপোনাৰ বিক্ৰম মিশ্ৰিক এৰি ক'ব দিছে অতি মিজাৰ্ড এটাও ইফাল বেছি কথা নকয় এই যে ভূমিকা সিঙক ক'বলৈ দিছে আকৌ এইফালে আকৌ ছফিয়া কুৰেশীক ক'ব দিছে আৰু তিনিগৰাকী আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ কথা সেইটো পৰিকল্পিতভাৱে কৰা নাই তিনিওগৰাকীয়ে কিন্তু সংখ্যালঘু পাৰ্চী এগৰাকী পাৰ্চী এগৰাকী মুছলিম সম্প্ৰদায়ৰ শিখ সম্প্ৰদায় এই কথাটো কিন্তু কোনেও কোৱা নাই কিন্তু এই যেটো প্ৰজেকশন এটো কিন্তু ভাৰতক এটা বেলেগ ধৰণৰ ভাৱমূৰ্তি দিছে বহুত ধন্যবাদ অখিল ৰঞ্জন দত্ত ডাঙৰীয়া আপোনালোক সকলোটি আহি আলোচনা সফল কৰিলে আৰু ধন্যবাদ ভৱিষ্যতৰ দিনবিলাকত লগ পাম যুদ্ধ বিৰতি চুক্তি টিকি থাকিব লাগিব সকলোৰে শান্তিৰ বাবে সকলোৰে মংগলৰ বাবে কোনেও যুদ্ধ নিবিচাৰে কিন্তু সন্ত্ৰাসৰ বিৰুদ্ধে যিকোনো পদক্ষেপ আমি সমৰ্থন কৰি যাব লাগিব মেজমেল ইমানতে সামৰিছো নমস্কাৰ